PCOS থাকিলে বাৰু ভাত খোৱাটো এৰি দিব লাগে নেকি? আৰু বহুতে আজিকালি ইণ্টাৰনেটত চাই ভাত খোৱাটো এৰিব লৈছে। চ' এইটো কথা কিমান সঁচা এই কথাটো আজি মই দেখাম যে কেনেকৈ ঘৰুৱা খাদ্য খাই মই PCOS কণ্ট্ৰল কৰিলোঁ আৰু তাকো অসমীয়া ঘৰুৱা সাধাৰণ খাদ্য। নমস্কাৰ, মই সপোন শৰ্মা আৰু মই এগৰাকী চাৰ্টিফাইড নিউট্ৰিচনিষ্ট হয়, মানে ডায়েটিচিয়ান আৰু ফিটনেছ কোচো হয়। আৰু এই চেনেলত মই অসমীয়া মহিলাসকলক PCOS, ৱেইট লছ, হেল্ডি লাইফষ্টাইলৰ সঠিক দৃশ্য দেখাবলৈ চেষ্টা কৰোঁ। আজিৰ ভিডিঅ'ত মই আপোনালোকক মোৰ এদিনৰ সম্পূৰ্ণ খাদ্য তালিকা দেখুৱাম। শেষলৈ এটা কথা ক'ম যিটো শুনি আপোনালোকো ছাৰপ্ৰাইজ হ'ব। চ' ভিডিঅ'টো লাষ্টলৈকে চাব। মই নাখাব, কোনো মই ফেঞ্চি খানা নেদেখাওঁ, কোনো মানে দামী বস্তু তেনেকুৱা নহয়। আমাৰ ঘৰতে পোৱা বস্তু যেনে আমাৰ ভাত, যিটো আমাৰ জীৱন, প্লাছ শাক পাচলি, যিটো আমাৰ অসমত চব জেগাতে ইমান ধুনীয়া ধুনীয়া শাক পাচলি পোৱা যায়। সেই শাক পাচলি আৰু মাছ বা মাংস দিয়ে কেনেকৈ ঘৰতে খাই আমি নিজৰ PCOS বা অন্য হৰম'নেল ইমবেলেঞ্চ নিচিনা বেমাৰ কণ্ট্ৰলত ৰাখিব পাৰোঁ। আহকচোন চাওঁ। প্ৰথমে উঠি ৰাতিপুৱা এয়া নেমু টেঙা দি পিনি আজৱাইন জিৰা চফ দি পানী খাওঁ। এই পানীটো খালে আমাৰ ডাইজেশ্যনৰ কাৰণে বহুত হেল্প কৰে। প্ৰায় আধা ঘণ্টাৰ পিছত মই মোৰ ব্ৰেকফাষ্ট কৰোঁ। ব্ৰেকফাষ্টত মষ্টলি মই চিৰা দৈ এনেকৈ জলপান খাওঁ। এতিয়া চাগে ভাবিছে ন যে ভাতটো কেতিয়া খাব, ভাতটো খাব পাৰি নে নোৱাৰি? এতিয়া দুপৰীয়া মই ভাত খাওঁ। প্ৰথম কথা হ'ল কি, ভাত খোৱাটো আমাৰ কাৰণে ভাল। স্পেচিয়েলি ৰাতিপুৱা যদি পঁইতা ভাত খাব পাৰে, দুপৰীয়াও যদি ভাত খাব পাৰে, এইটো বহুত ভাল। ইনচুলিন চেঞ্চিভিটি বেছি থাকে, মানে শৰীৰ সেই সময়ত কাৰ্বছ ভালকৈ প্ৰচেছ কৰিব পাৰে। চ' ট্ৰাই কৰিব ৰাতিপুৱা বা দুপৰীয়া সময়টোত যাতে আমি কাৰ্বছ খাওঁ ভাল কৰি। ৰাতিও ভাত খাব পাৰে, কিন্তু অলপ সোনকালে খাব, কেলে আমাৰ বডিটোৱে প্ৰচেছ কৰিবলৈ অলপ টাইম লয়। অথনি যে কৈছোঁ ছাৰপ্ৰাইজটো, সেই ছাৰপ্ৰাইজটো কি জানেনে? বহুতে PCOS হ'লে বা ৱেইট কমোৱাবলৈ কাৰণে ভয়তে ব্ৰেকফাষ্ট এৰি দিয়ে। ব্ৰেকফাষ্ট নেৰিব। খোৱা এৰাটো চবতকৈ ডাঙৰ মিষ্টেক। মনত ৰাখিব, আপুনি কি খাইছে সেইটো মেইন নহয়, কেতিয়া খাইছে সেইটো চবতকৈ ইম্পৰ্টেণ্ট। যেনে দুপৰীয়া আপোনালোকে চেষ্টা কৰিব ভাতটো মানুহটো আপোনালোকে লাঞ্চ যাতে 1-2 ভিতৰত কৰে। তেনেকৈ আপোনালোকে মৰ্ণিঙৰ ব্ৰেকফাষ্টটো 9টামান বজাত কৰে আৰু গধূলি ইভিনিং খাদ্যটো যাতে 7টা বজাৰ ভিতৰত খাই পিনি শেষ কৰিব পাৰে। 3টা নিয়ম যদি মানি চলিব পাৰে, বাকী সকলো বস্তুৱে সহজ হৈ যায়। অসমীয়া খাদ্য আটাইতকৈ স্বাস্থ্যকৰ হয়। আমাৰ খাদ্য নিচিনা খাদ্যই নাই, কিন্তু মাত্ৰ অলপ সলনি লাগে। কি খাইছে আৰু সময়টো, আজিকালি বহুতে লেট নাইট খাব লৈছে, 11-12টা বাজি যায় কিছুমানৰ, ডিনাৰত যায়, ৰেষ্টুৰেণ্টত যায়। সেইবোৰ বন্ধ কৰক অলপ দিন আৰু ঘৰুৱা খাদ্য খাওক, ঘৰতে খাওক, সময়ত খাওক আৰু আপোনালোকে চেঞ্জেছ নিজে দেখি পাব। কোনো দামী ছাপ্লিমেণ্টছ বা দামী বস্তু খাব নালাগে তাৰ কাৰণে। যদি এই ভিডিঅ' ভাল লাগিলে তেন্তে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেকেই যদি কাৰোবাৰ PCOS হৈ আছে বা যিকোনো হৰম'নেল ইমবেলেঞ্চ যিটো আজিকালি মহিলাৰ বহুত হ'ব লৈছে, তেন্তে প্লিজ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, তেওঁলোকৰো সহায় হ'ব। আৰু এনেকুৱা বিশেষ আৰু বিভিন্ন ধৰণৰ মহিলাৰ আজিৰ দিনত প্ৰব্লেমৰ কাৰণে মই এই চেনেলটো বনাইছোঁ। আহকচোন আমি চবেই এই মিছনটো জইন কৰোঁ আৰু কেনেকৈ ইজনে ইজনক সহায় কৰি আগবঢ়াই নিব পাৰোঁ, হয়নে? যদি আপোনালোকৰ কিবা সুধিবলগীয়া আছে PCOS ৰিলেটেড বা কোনোবা হৰম'নেল ইমবেলেঞ্চ ৰিলেটেড কুৱেশ্যন, তে আপোনালোকে কমেণ্টত মোক সুধিব পাৰে, কমেণ্ট কৰি জনাব। এণ্ড প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু পাৰিলে ন'টিফিকেশ্যন বেলটো টিপি দিব। নেক্সট টপিকটো বহুত ইণ্টাৰেষ্টিং হ'বলগীয়া আছে আৰু মই আপোনালোকক জনাম নেক্সট টপিকটো কিহৰ ওপৰত আমি ডিছকাছ কৰিম। চ' মোৰ চেনেলটো চাবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু চবেই যাতে ভাল হৈ থাকে, সকলো মহিলা সুস্থ হৈ থাকে, এয়াই মোৰ মনৰ কামনা। ধন্যবাদ।